Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir's classes. আজি মই ক্লাস 10 ৰ 6 নম্বৰ চেপ্টাৰটো যে আছে 6.2 অনুশীলনী এক্সাৰসাইজ তাৰে 4 নম্বৰ অংকটো মই তোমালোকক কৰি দিম। ইয়াৰ আগৰ বিলাক কৰি দি আছো মই তোমালোকক। আজি এইটো তোমালোকক মই বুজাই দিম। তোমালোকে কি কৰিব লাগিব বুজিব লাগিব। তোমালোকে এবাৰ চালেই হ'ব। এইটো বহুত ইন্টাৰেষ্টিং হয় আৰু ইয়াতে যেটো ত্ৰিভুজ দিয়া আছে চাবচোন ইয়াতে কৈছে কি চিত্ৰ এটা দিয়া আছে কিতাপৰ মতে একজেক্ট কিতাপৰ মতে মই কি কৰিছো কোৱেশ্চনটো লিখি দিছো কিতাপত দিয়া আছে চিত্ৰ 6.19 ত পেজ নম্বৰ চাবা 166 ত আছে হয় চিত্ৰটো মই ইয়াতে ডায়াগ্ৰামটো ড্ৰ কৰিছো কি বুলি কৈছে যে DE সমান্তৰাল কি বুলি কৈছে AC বুলি কৈছে তাৰ পিছত আৰু কি বুলি কৈছে DF সমান্তৰাল A বুলি কৈছে আৰু আমি প্ৰমাণ কি কৰিব লাগে প্ৰমাণ এটা দিছে যে প্ৰমাণ কৰিব লাগে BF by FE is equal to BE by EC বুলি প্ৰমাণ কৰিব লাগে এনেকুৱা ধৰণৰ প্ৰমাণ আমি আগতে কৰিছো কৰিলো কিন্তু এইটোত অলপ কি কৰিছে ক্ৰিটিক্যাল কৰি দিছে হয় ইয়াতে ত্ৰিভুজ বহু কেইটা আছে ত্ৰিভুজ যদি তোমালোকে গণিছোৱা ইয়াতে বহুত কেইটা ত্ৰিভুজ পাবা ABC এটা ত্ৰিভুজ তোমালোকে পাবা হয় তাৰ পিছত পাবা AEC এটা পাবা তাৰ পিছত AED এটা পাবা তাৰ পিছত FDE এটা পাবা তাৰ পিছত DBF বিভিন্ন ধৰণৰ ত্ৰিভুজ আছে ইয়াতে বিভিন্ন ধৰণৰ মানে বহুত কেইটা ত্ৰিভুজ আছে কিন্তু আমাৰ ইমান ত্ৰিভুজ না লাগে আমি ইয়াৰ পৰা মাত্ৰ কি কৰিম এই ত্ৰিভুজক ভাঙিবালাই কি কৰিম দুটা ত্ৰিভুজৰ ওপৰত আমি কি কৰিম এই কোৱেশ্চনটো সলভ কৰাৰ কাৰণে চেষ্টা কৰিম এতিয়া তোমালোকক মই মোৰ যিবিলাক ষ্টুডেন্ট আছে WhatsAppৰ জৰিয়তে মই পঢ়াইছো WhatsAppৰ জৰিয়তে পঢ়ালে মই তাৰমানে তেনেকুৱা ধৰণৰ তাৰমানে মই স্যাটিসফাই হ'ব পৰা নাই সেইকাৰণে মই এই যে ভিডিওবিলাক হোৱাইট বোৰ্ড ইউজ কৰি পঢ়াইছো যে হোৱাইট বোৰ্ড ইউজ কৰি পঢ়াইছো এই কাৰণে যে বস্তু তাৰমানে কি ফেস টু ফেস হ'ব পাৰি তোমালোকে যেতিয়া মোবাইলটোত চাই থাকিবা মোৰ ক্লাছটো যেতিয়া চাবা তোমালোকৰ এনেকুৱা লাগিব যে তোমালোকে নিজৰ স্কুলত ক্লাছৰ ভিতৰত তোমালোকে ক্লাছ কৰি থাকা বুলি তোমালোকৰ অনুমান হ'ব এতিয়া এটা ফটো মাৰি দি পেলাই বা অডিও কৰি পেলাই তেলে অলপ অসুবিধা হয় মই নিজে অসুবিধা ফেস কৰিছো সেইকাৰণে মই আহিব লগা হৈছে লকডাউনত নহলে মোৰ অন্যথা আৰু আহিব লগা কাৰণ নাছিল লকডাউনত যেটো মই গভৰ্নমেন্ট টিচাৰ হয় তেতিয়া হলে মই এইকাৰণে আইছো আমি এটা কি দিম ষ্টুডেন্ট হিনিক লকডাউনত কি দিম অলপ অনলাইনৰ জৰিয়তে ইউটিউবৰ জৰিয়তে কষ্ট হয় বহুত কষ্ট হয় এইবিলাক মানে পঢ়োৱাৰ ক্ষেত্ৰত কাৰণ আমি আৰু প্ৰফেশনাল নহয় নে আমি ষ্টুডেন্টক সন্মুখত আহি 50-60 ষ্টুডেন্টক সন্মুখত আহি পঢ়োৱা যায় ইয়াতে কি হৈছে ইয়াতে এটা কেমেৰা এটা সন্মুখত আহি পঢ়াব লগা হৈছে অলপ আনইজি ফিল হয় এতিয়া মানে ক্লাছ কৰোতে অলপ ঠিকই আছে হৈ গৈছে হেবিচুৱেট হৈ গৈছে তেনেকুৱা আৰু আমি ক্লাছ কৰিলে মাজতে হাই ধেমালি কৰো কিন্তু ইয়াত অনলাইনত আৰু হাই ধেমালিও বেছি কৰিব পৰা নাই তোমালোকে বৰ হৈছা চাগে বৰ নহবা ভেৰি ইম্পৰ্টেন্ট হয় এতিয়া চাবা মই এইটোৰ ক্ষেত্ৰত তোমালোকক এতিয়া বুজাই দিম এইটো কি কৈছে ABC ত্ৰিভুজটো আমি প্ৰথমতে চাব লাগিব তাৰ পিছত কি চাম এই ত্ৰিভুজটোত আমি মই এতিয়া ইয়াৰ পৰা দুটা ত্ৰিভুজ ভাঙি উলিয়াই দিম এটা এইটো কন্ডিশনৰ কাৰণে আৰু এটা এইটো কন্ডিশনৰ কাৰণে মই দুটা ত্ৰিভুজ ইয়াৰ পৰা ভাঙিম তোমালোকে যদি ভিডিওটো একবাৰ চোৱা তেতিয়াই বুজি পাবা কাৰণ এইটো বহুত ইন্টাৰেষ্টিং হয় আৰু ইন্টাৰেষ্টিং হোৱাৰ কাৰণটো মেইন কাৰণ হৈছে কি Chisty Sir পঢ়াই আছে Chisty Sir পঢ়ালে সকলোৱে কয় মানে বহুত মজা পায় ইন্টাৰেষ্ট পায় তাৰ পিছত আকৌ বহুত ইজি কৈ পঢ়াৰ কাৰণে মই চেষ্টা কৰো ঠিক আছে এতিয়া চাও আমি ত্ৰিভুজটো কি কৰিম এতিয়া ABC এই ত্ৰিভুজটো মই কি কৰিম ৰোটেট কৰি দিম ঠিক আছে ৰোটেট কৰাৰ পিছত ত্ৰিভুজটো কেনেকুৱা হ'ব এতিয়া তোমালোকে চাবাচোন অলপ সৰু হ'ব দে ডায়াগ্ৰামটো বেছি ভাল নহব পাৰে এতিয়া তোমালোকে চাবা এইটো যদি ৰোটেট কৰি দিলো B বিন্দুটো ওপৰত উঠি গল হয় C বিন্দুটো ইফালে আহি গল আৰু A বিন্দুটো এনেকৈ চোৱাচোন তোমালোকে এইটো ইয়াতে গুচি গল এইটো ত্ৰিভুজ এনেকুৱা হৈ গল এইটো পাৰ্ট 1 বুলি দিয়াছন পাৰ্ট 1ত কি কৰিছো মানে ইয়া ঘুৰাইছো ৰোটেট কৰি দিছো এতিয়া চাবা তোমালোকে ৰোটেট কৰাৰ পিছত তোমালোকে অলপ সাৱধানে তাৰ মানে কি কৰিব লাগিব বুজাৰ কাৰণে হে দিছো দে পৰীক্ষাত আকৌ ৰোটেট কৰিব নালাগে 4-5টা ত্ৰিভুজ আঁকিব নালাগে মই ইয়াতে মোষ্ট প্ৰবলি আৰু দুটা ত্ৰিভুজ আঁকিব লাগিব এইটো মই এতিয়া প্ৰথমতে ৰোটেট এই কাৰণে কৰি দিছো তোমালোকৰ ইজি লাগিব এইটো ৰোটেট কৰাৰ লগে লগে এনেকুৱা হৈ গল হৈ পেলা তোমালোকে চোৱাচোন এতিয়া B আৰু C ৰ ওপৰত কোনটো বিন্দু আছে তোমালোকে চোৱা B আৰু C ৰ ওপৰত দুটা বিন্দু আছে এটা আছে কি এইটো চোৱা এটা B ৰ ফালে আছে বিন্দু আৰু এটা আছে C ৰ লগত যেটো আছে সেইটো হৈছে E আৰু B ৰ ফালে থাকাটো হৈছে F এইটো তাৰ পিছত এনেকুৱা কৈ যোৱাৰ পিছত A আৰু B ৰ মাজত এটা বিন্দু আছে A আৰু B ৰ মাজত এটা বিন্দু আছে সেই বিন্দুটো তোমালোকে ইয়াতে দিয়াছন এতিয়া কি বুলি কৈছে DE
এনেকৈ টানি দিয়া চোৱা তোমালোকে অলপ ভালদৰে ৰাখিবা ইয়াতে দিছে প্ৰথমতে DE সমান্তৰাল AC এটা কণ্ডিশ্যন এইটো আমাৰ হৈ গ'ল এইটো হৈ গ'লে তাৰপিছত আকৌ আমাৰ কি থাকিলে DF টো থাকিলে এতিয়া ইয়াতে চোৱাচোন DF AE ৰ সমান্তৰাল বুলি কৈছে AE ক'ত আছে চোৱাচোন তোমালোকে AE এইটো হয় এনেকৈ টানি দিয়া AE ঠিক আছে কাৰ সমান্তৰাল বুলি কৈছে এইটো তাৰমানে এইটোৱে ত্ৰিভুজ মই এনেকুৱাকৈ দিলো তোমালোকে যদি এইটো টান পাইছা তেতিয়ালে এইটো নিলিহিলে কথা নাই বুজাৰ কাৰণে এই ত্ৰিভুজটো আঁকি ল'লে এটা সুবিধা হয় পিছত যে ত্ৰিভুজ আমি পাম সেইটোৰ ক্ষেত্ৰত আমাৰ সুবিধাটো হ'ব ঠিক আছে এতিয়া চাবা এইটো হৈ গ'ল আমাৰ ত্ৰিভুজটো ৰোটেট কৰাৰ ফলত আমি এইটো পালো ৰোটেট কৰিছো আফটাৰ ৰোটেটিং আমি এইটো পালো এতিয়া আমি চাম ইয়াতে এতিয়া চাবা এইটো ত্ৰিভুজক মই দুটা ত্ৰিভুজত ভাঙিম তাৰ পিছত বহুত ইজি হৈ যাব তোমালোকৰ এইটো ত্ৰিভুজক মই ভাঙিলো এতিয়া তোমালোকে চাবা A B C এইটো A B C এইটো এটা ত্ৰিভুজ লোৱা তাৰ পিছত এই মুছি দিও দিয়া এই মুছি দিও এইটো পাৰ্ট 2 বুলি দিয়া আৰু এইটো পাৰ্ট 3 বুলি দিয়া কোনটো ত্ৰিভুজ ললো ABC ত্ৰিভুজ ললো ABC আৰু এটা ত্ৰিভুজ কি লম আমি গম পাইছানে ইয়াৰ এই কন্ডিশন মতে লম DF সমান্তৰাল AE আছে AE আছে কাৰ সমান্তৰাল DF তাৰ মানে আমি কোনটো ত্ৰিভুজ লম AEB ত্ৰিভুজটো লম ত্ৰিভুজ AE আৰু B এইটো ত্ৰিভুজ এটা ললো আৰু এটা ত্ৰিভুজ কি ললো ত্ৰিভুজ ABC এইটো এটা ত্ৰিভুজ এইটো এটা ত্ৰিভুজ এতিয়া ত্ৰিভুজ AEB টো আমি অঙ্কন কৰো দিয়াচোন এনেকৈ আছে জানো B ইয়াতে আছে কি বিন্দুটো এইটো A বিন্দুটো আছে ইয়াতে এইটো B বিন্দু আৰু এইটো E বিন্দু তাৰ পিছত চাবা ইয়াতে D আছে নে এডাল D ডাল এনেকৈ দিয়া বা ED যিয়ে তোমালোকে নাম দিয়া আকৌ এডাল FD ডাল এনেকৈ আছে নে FD এইটো ঠিক আছে দুটা ত্ৰিভুজ পালো আমি তোমালোকে এইটো নিলিহিলেও কথা নাই ইয়াৰ পৰা ডাইৰেক্ট এইটো আৰু এইটো কৰিব পাৰা এতিয়া চাবা ত্ৰিভুজ ABC ৰ কি দিয়া আছে তোমালোকে চোৱাচোন এইটো কন্ডিশনটো লিখা DE সমান্তৰাল কি দিয়া আছে AC DE সমান্তৰাল AC দিয়া আছে তেতিয়ালে কি হ'ব BE by EC is equal to কি হ'ব BD by DA এইটো কাৰ উপপাদ্য থেলছৰ কি উপপাদ্য ইনি হৈ গ'ল ইয়াত তোমালোকে নাম্বাৰ 1 দিয়াচোন তাৰ পিছত কি লিখিবা তোমালোকে এইটোৰ ক্ষেত্ৰত চোৱা ত্ৰিভুজ A এইটো চোৱা AEB ৰ কন্ডিশনটো কি আছে দিয়া আছে চোৱাচোন FD সমান্তৰাল কি দিয়া আছে EDA ইয়াতে চোৱা FD বা DF সমান্তৰাল কি দিয়া আছে AE বা EA এইডাল সমান্তৰাল এইডাল গতিকে কি হ'ব এইডাল বাহু বা এইডাল বাহু তাৰ মানে BF by FE বা EF যি দিয়া তোমালোকে FE এইডাল বাই এইডাল কাৰ সমানুপাতিক হ'ব কাৰ সমান হ'ব BD by DA এইটো কাৰ উপপাদ্য থেলছৰ উপপাদ্য এইটোতো আমাক দিয়া আছে কন্ডিশন মতে দিয়া আছে আৰু এইটো তোমালোকে দিয়া আছে বুলি ইয়াতে লিখিব পাৰিবা দিয়া আছে এইটো 2 নম্বৰ বুলি দিয়া এতিয়া তোমালোকে 1 নম্বৰ আৰু 2 নম্বৰটো মিলাই চোৱাচোন মোৰ কৰবাত কেনেকুৱা যেন লাগিছে এই বস্তুটো 1 নম্বৰৰ বস্তুটো 2 নম্বৰৰ বস্তুটোৰ লগত মিল আছে 1 নম্বৰৰ বাওপক্ষ আৰু এইটো হল 1 নম্বৰৰ সোঁপক্ষ 2 নম্বৰৰ বাওপক্ষ 2 নম্বৰৰ সোঁপক্ষ এই দুটা বস্তু চোৱাচোন তোমালোকে মিল আছে নে
এইটো এইটোৰ সমান আৰু এইটো এইটোৰ সমান যদি এই দুটা একে হয় তেতিয়াহ'লে এইটো সমান নহবনে বুজি পাইছা তোমালোকে এই যে সোঁপক্ষটো আছে এইটোৰ সোঁপক্ষটো এক নম্বৰৰ এইটো এক নম্বৰৰ এইটো বাওপক্ষ আৰু এইটো কি সোঁপক্ষ দুই নম্বৰটো চাবা আকৌ দুই নম্বৰৰ বাওপক্ষ আৰু এইটো কি সোঁপক্ষ দুয়োটাৰে তোমালোকে সোঁপক্ষটো চোৱাচোন এই সোঁপক্ষ দুটা কি একেই তেতিয়াহ'লে বাওপক্ষ দুটা একেই হ'বনে নাই এক নম্বৰৰ কি বাওপক্ষ সমান দুই নম্বৰৰ কি বাওপক্ষ এইটোৱে এইটো সমান এইটো ঠিক আছে এইখিনি মই বুজাৰ কাৰণে দিলোঁ এতিয়া তোমালোকে কি লিখিবা ইয়াতে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এইখিনি হ'ল মই তোমালোকক বুজাই দিলোঁ এইটো ত্ৰিভুজটো কি কৰিলোঁ মই তোমালোকক ৰোটেট কৰি দুটা পাৰ্ট লিখিলোঁ এতিয়া ইয়াত লিখিব লগা একো নাই তোমালোকে সেইখিনি কথাই লিখিব লাগিব সলিউশন বুলি লিখাচোন তোমালোকে পৰীক্ষাত লিখিব লগাখিনি এতিয়া তোমালোকে পৰীক্ষাত কেনেদৰে লিখিবা লিখা ত্ৰিভুজ যি আছে এ বি চিৰ ত্ৰিভুজ এ বি চিৰ ডি ই কি আছে ডি ই সমান্তৰাল তাতে চাই লিখিবা তোমালোকে এ চি এইটো কি আছে দিয়া আছে ঠিকে আছে এইটো দিয়া আছে এটা কি হ'ব কোৱাচোন আমাৰ এতিয়া এই যেটো হ'ব কন্ডিশনটো বি ই ইয়াতে ধুনিয়াকৈ লিখিবা এনেকৈ বি ই বাই কি লিখিবা ই চি যেটো আছে তেনেকৈ লিখিবা পৰীক্ষাত খালি লিখাখিনি মই তোমালোকক বুজাই দিছো বি ডি বাই কি আছে ডি এ ইয়াতে লিখা টেলছৰ উপপাদ্য এক নম্বৰ এনেকৈ এইখিনি পৰীক্ষাত আৰু এইবিলাক আৰু ঘূৰাই পকাই থাকিব নালাগে তোমালোকে বুজি পাইছা এনেকৈ ৰোটেট কৰিবা দুটা পাৰ্ট কৰিবা আৰু এই দুটা পাৰ্টৰ পৰা তোমালোকৰ আলটিমেটলি কি আহিব বি ই বাই ই চি ইজ ইকুৱেল টু কি আহিব বি এফ বাই কি আহিব এফ ই চোৱা তোমালোকে বি ই বাই কি আছে এফ ই এইটো বি এফ বাই এফ ই আছে বি এফ বাই এফ ই আছে এইটো কাৰ বি ই বাই ই চি এইটো আহিব এতিয়া পৰীক্ষাত লিখাখিনি মই কৈ আছোঁ আকৌ ইয়াতে লিখা আকৌ ত্ৰিভুজ কোনটো ল'বা এতিয়া সেইটো চোৱা এ ই বিৰ কি আছে কোৱাচোন তোমালোকে এই কণ্ডিশ্যনটো আছে ডি এফ সমান্তৰাল কি আছে এ ই এইটো কি দিয়া আছে দিয়া থাকাটো লিখিছোঁ সেই কণ্ডিশ্যন মতে কি লিখিবা এতিয়া তোমালোকে লিখাচোন বি এফ বাই কি লিখিবা এফ ই ইজ ইকুৱেল টু কি লিখিবা বি ডি দেই বি ডি বাই ডি এ এইটো কি এইটো টেলছৰ উপপাদ্য টেলছৰ উপপাদ্য মতে এইটো 2 নম্বৰ এতিয়া এনেকৈ লিখিবা এতিয়া 1 নং আৰু 2 নঙৰ পৰা কি 1 নং আৰু 2 নঙৰ পৰা এই দুটা মিল আছে তোমালোকে লিখা বি জি আছে সেইটোৱে লিখা বি ই বাই ই চি ইজ ইকুৱেল টু বি এফ বাই এফ ই ইজ ইকুৱেল টু দুয়োটা কাৰ সমান চোৱা বি ডি বাই ডি এৰ সমান লিখা ইয়াতে বি ডি বাই ডি এ এইটো সমান হৈছে ঠিক আছে তাৰমানে এইটোৰ সমান এইটোৰ সমান লাষ্টত আমি কি কৰিম এইটো নালাগেনে নালাগাটোক আমি কি কৰিম সাইড কৰি দিম এইটো চোৱা এতিয়া তোমালোকে বি ই বাই ই চি ইজ ইকুৱেল টু বি এফ বাই এফ ই চোৱাচোন তোমালোকে কি কৈছে তাতে আমাক কি ক'লে আমাৰ এইটো আমি কি কৰিছোঁ এতিয়া আগত লিখি দিম দিয়াচোন
এইটো কি কৰিম এইটো আগত BF তো আগত লিখি দিলো যেনেকৈ আছে তেনেকৈ BF by FE is equal to BE by EC प्रमाण কৰা হল সো তোমালোকে আমি এইটো ইফালে লিখিলো এইটো ইফালে লিখিলো কি হল এতিয়া BF by FE is equal to BE by EC এইটো আছিল আমাৰ আজিৰ কেই নম্বৰ অংক আমাৰ 4 নম্বৰৰ অংক নহলে পৰীক্ষাত ইহিনিয়ে লিখি দিবা ত্ৰিভুজ এনে কৈ লবা কিন্তু তোমালোক বুজাৰ কাৰণে কিন্তু ইহিনি লাগিব দে ইহিনি যদি বুজি নপোৱা তোমালোক ইহিনি কৰ পৰা লিখিবা বুজি নাপাবা নহয় সেইকাৰণে তোমালোক কি কৰিব লাগিব ত্ৰিভুজ দুটা লৈ পেলাই দুইটা ত্ৰিভুজক এক নম্বৰ এটা দিবা আৰু দুই নম্বৰ এটা দিবা এক নম্বৰ আৰু দুই নম্বৰক মিলাই ইহিনি পাবা ইহিনি পৰা এইটো পাৰ্টটো উঠাই দিলে ইহিনি পাৰ্ট নিহিল তোমালোক এক নম্বৰ আৰু দুই নম্বৰৰ পৰা বুলি কৈ ইহিনি নিলিহিলে কথা নাই মই বুজাৰ কাৰণে লিখি দিছো বুজি পালে তোমালোকে যেনেকৈ কোৱেশ্চন দিয়ে তেনেকৈ আনসাৰ কৰিব পাৰিবা ঠিক আছে আমাৰ এইটো কি হৈছে প্ৰমাণ কৰা আমাৰ হৈ গল হা তেতিয়ালে আজি কি কৰিলো ইহিনিয়ে কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলো